যেতিয়া কোনো সোর্সৰ পৰা পোহৰ আহি কোনো এটা বস্তুত পৰি বস্তুটোৰ পৰা পোহৰ প্ৰতিফলিত হয় আমাৰ চকুত সোমাই তেতিয়া আমি বস্তুটো দেখা পাওঁ। এতিয়া আমি চাওঁ হা কিছুমান পোহৰৰ প্ৰতিফলনৰ কিছুমান সূত্ৰ। পোহৰৰ প্ৰতিফলন, পোহৰৰ প্ৰতিফলনৰ সূত্ৰসমূহ হ'ল, প্ৰথম সূত্ৰটো হ'ল আপতন কোণ প্ৰতিফলন কোণৰ সমান আৰু আপতিত ৰশ্মি দাপোণৰ আপতন বিন্দুত্বনা অবিলম্ব আৰু প্ৰতিফলিত ৰশ্মি একেখন সমতলতে থাকে। এতিয়া আমি এই সূত্ৰ দুটা অকণমান গভীৰভাৱে বুজিবলৈ চেষ্টা কৰিম। চিত্ৰত দেখুওৱা ধৰণে এখন সমতল দাপোণৰ ওপৰত আপতন কোণ আৰু প্ৰতিফলন কোণ দেখুওৱা হৈছে। সমতল দাপোণখনৰ ওপৰত এডাল অবিলম্ব আৰু আপতিত ৰশ্মি প্ৰতিফলিত ৰশ্মি আৰু অবিলম্ব একেখন সমতলতে আছে আৰু দেখুওৱা হৈছে যে আপতন কোণ আৰু প্ৰতিফলন কোণ সমান।